নমস্কাৰ বন্ধু বান্ধৱীসকল আজি এটা মই ভিডিঅ' লৈছোঁ আজিৰ ভিডিঅ'টোত মই চিম্প্লিফিকেশ্যনৰ শ্বৰ্ট ট্ৰিক কিছুমান মই আপোনালোকক দেখুৱাম আপোনালোকে ভিডিঅ'টো চালে গম পাই যাব মই কেনেকুৱা ধৰণৰ শ্বৰ্ট ট্ৰিক আজি আপোনালোকক চিম্প্লিফিকেশ্যন শ্বৰ্ট ট্ৰিকত কেনেকুৱা আপোনালোকে কৰিব তেনেকুৱা তেনেকুৱা কুৱেশ্যন আজি মই কেইটামান লৈ আহিছোঁ আপোনালোকক ইয়াত কৰি দেখুৱাম আপোনালোকে নিশ্চয় আজি ভিডিঅ'টো চোৱাৰ পিছত এনেকুৱা ধৰণৰ কুৱেশ্যন আৰু আপোনালোকে যিকোনো এক্সামত আহিলে কৰিব পাৰিব আৰু এনেকুৱা ধৰণৰ কুৱেশ্যন আপোনালোকৰ আহিবই যিকোনো কম্পিটিটিভ এক্সামত এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব বেছিভাগ ৰেলৱে এছ এছ চিত এনেকুৱা ধৰণৰ কুৱেশ্যন আহে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু অলপ প্ৰেক্টিচ কৰিব আপোনালোকে নিশ্চয় পাৰিব এইটো আৰু মই মই ভাবোঁ এইটো ভিডিঅ' চোৱাৰ পিছত আপোনালোকে কুৱেশ্যনবিলাক ইজিলি কৰিব পাৰিব চাওক মই দেৰি নকৰি কুৱেশ্যনটো মই কেনেকৈ কৰে আপোনালোকক ট্ৰিক্সটো আপোনালোকক কৈ দিওঁ এতিয়া চাওক এনেকুৱা ধৰণৰ কুৱেশ্যন যদি আমাক চিম্প্লিফিকেশ্যন কৰিব দিয়ে আমি ইয়াত কি কৰিম আপোনালোকে মনত ৰাখিব ইয়াত যে লাষ্টৰ সংখ্যাটো আছে লাষ্টৰ আমি এইটোৰ ওপৰত নিৰ্ভৰ কৰি আমি কুৱেশ্যনটো বনাই ল'ম ইয়াত কি কৰিম আমি আপুনি চাই লওক ইয়াত কি আছে প্লাছ প্লাছৰ কথা আছে আমাক প্লাছ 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 আছে গোটেই ইয়াত কি কৰিব আমি ওৱান টু লিখি লওক আপোনালোকে ওৱান লিখি লওক তাৰপিছত ওৱানৰ ঠিক ওৱান বাই ছিক্স টু এনেকৈ লিখি লওক আপোনালোকে ওৱান ছিক্স তাৰপিছত কেইটা সংখ্যা এক আছে এক কেইটা আছে এনেকুৱা এক ছিংগল এক কেইটা আছে এইটো বনিলক এটা দুটা তিনিটা আপোনালোকে তিনিটা জেগা এনেকৈ তিনিডাল ডেছ আপোনালোকে ইয়াত ছাইডত লিখি দিয়ক তাৰপিছত কি কৰিব যিহেতু ওৱান আছে এইটো একচুৱেলি যকটো মই আপোনালোকক পিছে আপোনালোকে পিছত গম পাব এক্সোৱেলি ছয় ন এইটো ছয় হয় ওৱান টু আৰু ছিক্স টু পাতিলোঁ তাৰপিছত এক কেইটা আছে নেক্সট কিমান আছে এক দুই তিনি এক তিনিটা আছে তিনিটা এনেকৈ পাতি দিলোঁ তাৰপিছত একটো কি কৰিম আমি একটো ছয়ৰ ওপৰত দি দিম আমি এই ছয়ৰ ওপৰত আমি এক টো দি দিম ইটো এক তাৰপিছত নেক্সট ইটো এক ক'ত দিম ইটোৰ ওপৰত এক দিম তাৰপিছত নেক্সট ইটোৰ ওপৰত ইটো এক দিম যিহেতু ওৱান হয় ন এইটো ওৱান হোৱাৰ কাৰণে আমি এক এটা আমি নিলিখিলে হ'ব কাৰণ পূৰণ কৰিলে মই ট্ৰিক্সটো আপোনালোকক কৈ দিওঁ তাৰপিছত যেতিয়া মই এনেকৈ ছয়ৰ ওপৰত ইটো ওৱান দিলোঁ তাৰপিছত নেক্সট ইটোৰ ওপৰত ইটো ওৱান দিলোঁ তাৰপিছত নেক্সট ইটোৰ ওপৰত ইটো ওৱান দিলোঁ এতিয়া কি কৰিব এইটো এই দুটা পূৰণ কৰিব ছিক্স আৰু ইয়াৰ ওপৰত থকাটো ছিক্স ইন্টু ওৱান কিমান হ'ব ছিক্সে হ'ব আৰু তাৰপিছত এইটো যোগ কৰি দিব ছয় একে কিমান হ'ব সাত তাৰপিছত কি কৰিব সাত এগুণ সাত সাতৰ লগত এই ছয়টো এইবাৰ যোগ কৰি দিব সাত এগুণ সাত সাতে আৰু ছয় কিমান হ'ব থাৰ্টিন এইটো হ'ব থাৰ্টিন তাৰপিছত নেক্সট কি কৰিব তেৰ এগুণ তেৰ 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 এগুণ তেৰ তেৰ সাতে কিমান হ'ব এইটো যোগ কৰিলে তেৰ সাতে বিছ হ'ব এইটো হ'ব আপোনালোকৰ বিছ মই কি ক'লোঁ প্ৰথমতে ওৱান আৰু ছিক্স টু এনেকৈ লিখি ললোঁ তাৰপিছত কি কৰিলোঁ ছয়ৰ ওপৰত কি কৰিলোঁ বাকী সংখ্যা কেইটা আছে এক কেইটা আছে এক দুই তিনি প্ৰথমতে এক কেইটা আছে এক দুই তিনি তাৰপিছত নেক্সট আমি ছয়ৰ পিছত কি কৰিম এক দুই তিনি এনেকৈ তিনিটা ড্ৰেছ বনাই ল'ম লৈ পেলাই কি কৰিম এক যে আছে এক পালোঁ যে আমি এক কেইটা আছে এক দুই তিনিটা এক কি কৰিম ছয়ৰ ওপৰত এটা এক দিম তাৰপিছত নেক্সট ইটোৰ ওপৰত এটা ইটেল আচৰ ওপৰত এটা এক দিম নেক্সট ইটোৰ ওপৰত এটা এক দিম দি পেলাই আমি পুৰণটো কেনেকৈ কৰিম ছয় এগুণ ছয় তাৰপিছত নেক্সট ইটো ইয়াৰ ওৱান জগ কৰি পেলাই সাত দেখিলোঁ সাত এগুণ সাত সাতে ছয়ে তেৰ তেৰ এগুণ তেৰ তেৰ সাতে বিছ এতিয়া এন্সাৰটো আমাৰ আহি গ'ল এনচাৰটো এতিয়া আপোনালোকে কি কৰিব এন্সাৰটো যিহেতু আমাক যক আছে যক দিয়া আছে গতিকে আপোনালোকে কি কৰিব এইটোৰ এন্সাৰটো আপোনালোকে কি কৰিব থাৰ্টিনটোৰ ওপৰত থাৰ্টিনৰ পিছত বিছ আছে ন এই থাৰ্টিনটোৰ ওপৰত দিব তাৰপিছত বিছটো তলত দিব এইটো লাষ্টৰ সংখ্যা লাষ্টতটো তলত দিব এইটো মনত ৰাখিব এইটো প্ৰথমত দিব তাৰপিছত এইটো ছেকেণ্ডত দিব গতিকে কুৱেশ্যনটো আপোনালোকে এনেকৈ হ'ব গতিকে ওৱান থকাৰ কাৰণে আমি এইখিনি আমি নিলিখিলে হ'ব যদি এনেকৈ ওৱান থকা থাকে তেতিয়াহ'লে আপোনালোকে ডাইৰেক্ট এনেকৈ লিখি লওক ডাইৰেক্ট আপোনালোকে কিমান লিখি লওক ওৱান ওৱান লিখিলে তাৰপিছত ছয় লিখিলে তাৰপিছত নেক্সট কেইটা এক আছে এক দুই তিনি এক দুই তিনি তিনিটাৰ পিছত কি কৰিব নেক্সট ছয় একে কিমান হ'ব সাত সাতে ছয় কিমান হ'ব তেৰ তেৰ ষাঠি কিমান হ'ব বিছ তাৰপিছত এন্সাৰটো আপুনি কি কৰিব থাৰ্টিনটোৰ ওপৰত দিব এইটো ইপিনতটো লেফ্ট চাইডতো এইটো প্ৰথম প্ৰথম আছেতো প্ৰথমটো আমি ওপৰত দিম তাৰপিছত নেক্সট আমি কি কৰিম টুৱেণ্টি টু তলত দিম আৰু আমাৰ এইটো আহিব এন্সাৰ কিন্তু যদি ইয়াত যদি সংখ্যা আহি যায় ইয়াত যদি সংখ্যা আহি যায় সেইকাৰণে ট্ৰিক্সটো এইটো আপোনালোকে এইটোও মনত ৰাখিব যদি সংখ্যা আহি যায় তেতিয়াহ'লে আমি কিন্তু এক থকা কাৰণেহে আমাৰ মানটো ছেইম আহিছে গতিকে যদি ইয়াত সংখ্যা দুই আহি যায় তেতিয়াহ'লে আমাৰ পুৰণটো আমাৰ ইয়াত নিমিলিব গতিকে সেইকাৰণে আমি কি কৰিম ছয় দুগুণ বাৰ বাৰকে তেৰ হৈ যাব এতিয়া এক এক থকাৰ কাৰণে আমাৰ এইটো এনেকৈ এনেকৈ জব কৰাৰ কাৰণে হৈছে নেক্সট কুৱেশ্যন কৰিলে আপোনালোকে অলপ ভালদৰে বুজি পাব গতিকে কুৱেশ্যনটো আপোনালোকৰ এন্সাৰ এনেকৈ উলিয়াব পাৰিব আপোনালোকে নেক্সট নেক্সট আৰু এটা কুৱেশ্যন দিছোঁ দিয়ে দি দিছোঁ মই আপোনালোকক এইটো কুৱেশ্যন কৰিলে আৰু অলপ ইজি হ'ব আপোনালোকৰ কি কৰিছিলোঁ মই তিনি আৰু পাঁচ লিখি দিলোঁ এতিয়া তিনি তাৰপিছত পাঁচ তিনি পাঁচ তাৰপিছত কি কৰিছিলোঁ এক কেইটা আছে এক দুই তিনি চাৰি চাৰিটা ঘৰ বনাই ললোঁ এক দুই তিনি চাৰি তাৰপিছত কি কৰিব এককেইটা আছে এক ওপৰত আছে যিহেতু আমি এইটো এইটো টেক্সটো আপুনি এক আছে গতিকে এক থাকেইটা আমি এইখিনি নিলিখিলেও হ'ব মানে এনে যদি আমি লিখিলোঁ হয় কি কৰিলো হয় পাঁচৰ ওপৰত কি কৰিলো হয় এক দিলোঁ হয় তাৰপিছত ইয়াৰ ওপৰত আৰু এটা এক দুটা এক গোল তারপিছা গোল চারিটা গোল এই খালি থাকি যাব এটা আমি কি করিম পাঁচ এগুণ পাঁচ পাঁচে তিন আট আট এগুণ আট আঠেপাশে তের তের এগুণ তের তের আঠে কি হব একুশ একুশ একগুণ একুশ একুশে তের কি হব তিন এক চারি দুই একে এক থার্টি ফোর এটা এন্সারট কি পাম আমি এই প্রথম মানটর দিম লাস্টরপরা লাস্ট দুটারপর আমি এন্সারটা উলিয়াম প্রথম মানটা প্রথমটার উপর দিচ্ছ তলত দিম এইটো হ'ব আপোনালোকৰ এন্সাৰ যদি সৰু হয় এইটো সৰু কৰি ল'ব সেইটো আপোনালোকে এন্সাৰটো এনেকৈ উলিয়াব পাৰিব তাৰপিছত আৰু এটা ওৱান থকা কুৱেশ্যন মই আৰু একেলগত কৰি দিছোঁ চাওক ওৱান ই এইটোতো ওৱান আছে চাওক ইয়াত আমি ইয়াত কেইটা আছে তিনিটা ঘৰ আছে গতিকে তিনি আৰু পাঁচ লিখি লওক আমি প্ৰথম তিনিটোও লিখি ল'লোঁ তাৰপিছত পাঁচ লিখিলোঁ তাৰপিছত এক দুই ইয়াত চাওক ইয়াত কি আছে ওৱান প্লাছ আছে ওৱান প্লাছ ইয়াত ওৱান টু প্লাছ আছে ইয়াত আগতে আগত আমাৰ এইখিনিত ওৱান নাছিল ইয়াত ওৱান নাছিল ওৱান না নাছিল কাৰণে আমি এনচাৰটো এনেকৈ পাইছিলোঁ কিন্তু ইয়াত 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 চাওক ইয়াত ওৱান এটা আগত আহিছে গতিকে ওৱান থাকিলেও আপোনালোকৰ প্ৰচেছটো ছেইম হ'ব মাত্ৰ এনচাৰটো চেঞ্জ হ'ব প্ৰচেছটো একেই হ'ব এনচাৰটো চেঞ্জ হৈ যাব এনচাৰটো কেনেকৈ চেঞ্জ হ'ব আপোনালোকে গম পাই যাব চাওক তিনি আৰু পাঁচ এনেকৈ লিখিছিলোঁ তাৰপিছত এক দুই তিনি এককেইটা আছে তিনিটা আছে এক দুই তিনি এতিয়া কি কৰিব এক থকাৰ কাৰণে আমি ওপৰৰখিনি নিলিখিলেও হ'ব গতিকে আমি ইয়াত কি কৰিম তিনি বাছে কিমান কৰিম ডাইৰেক্ট আমি যোগ কৰি দিলে হ'ব একৰ ক্ষেত্ৰত যদি ওৱান ওৱান থাকে তেতিয়াহ'লে আমি এই এইখিনি নকৰাকৈও আমি কৰিব পাৰোঁ যে ডাইৰেক্ট আমি যোগ কৰিব পাৰোঁ পাছে তিনি কিমান হ'ল আঠ তাৰপিছত আঠে বাছে কিমান হ'ল তেৰ তেৰ আঠে কিমান হ'ল একৈছ একৈছ এতিয়া আমি এন্সাৰটো ইয়াত কি পাইছিলোঁ থাৰ্টিন বাই টুৱেণ্টি ওৱান এইটো এন্সাৰ আমি যেতিয়া এক নহওঁতে পাইছিলোঁ ইয়াত যেতিয়া একটো নাছিল একটো যেতিয়া ইয়াত নহ'লে হয় তেতিয়াহ'লে এইটো এন্সাৰ হ'লে যদি এতিয়া এক আছে কাৰণে এতিয়া আমাৰ এন্সাৰটো কি হ'ব এইটো ওলটি যাব মানে হ'ল টুৱেণ্টি ওৱান টু ওপৰত যাব থাৰ্ড থিনটো তলত আহিব এন্সাৰটো এইটোৱে হ'ব যদি একটো যদি এনেকৈ থাকে একটো যদি এনেকৈ প্লাছ কৰা থাকে আগত দেখি তেতিয়াহ'লে আপোনালোকে এনেকৈ কৰি কৰি গৈ পেলাই লাষ্টত কি কৰিব এন্সাৰটো মাত্ৰ ইয়াৰ পৰা এই আগত যিটো কৰা গৈছিল এইটোৰ এন্সাৰ যদি ইয়াত যদি ওৱান প্লাছ থাকিলে হয় তেতিয়াহ'লে ইয়াৰ এন্সাৰটো লাষ্টৰটো ওপৰত হ'লে আৰু তাৰে লাষ্টৰ ইয়াতটো ওচৰৰ মানে তলৰ তলৰ হ'লে এনেকৈ এনেকৈ এনচাৰ হ'লে গতিকে ইয়াত ওৱান আছে ওৱান থকাৰ কাৰণে কি কৰিছোঁ এই এন্সাৰটো টুৱেণ্টি ওৱান টু ওপৰত দিছোঁ তাৰপিছত থাৰ্টিন টু তলত দিছোঁ এইটো আপোনালোকে এইটো মনত ৰাখিব ওৱান যদি প্লাছ হয় ক্লাছৰ সংখ্যাটো ওপৰত থাকিব আৰু তাৰে যিটো আমি এন্সাৰ আগ এ পিছে উলিয়াইছিলোঁ সেই এন্সাৰটো মাত্ৰ অপজিট হৈ যায় সেইটো আপোনালোকে মনত ৰাখিব সেইটো মনত ৰাখিব পাৰিব আপোনালোকে ইমান ডাঙৰ কথা নহয় সেইটো মনত ৰখাটো মনত ৰাখিব পাৰিব তাৰপিছত চাওক নেক্সট মাইনাছ মাইনাছ কৰাটো চাওক এতিয়া মাইনাছ কৰাটো কেনেকৈ কৰিব আপোনালোকে মাইনাছটো আপোনালোকে ভিডিঅ'টো মাইনাছ কৰাটো আপোনালোকে কেনেকৈ কৰিব ইয়াত দেখিলে গম পাব আপোনালোক একেই একেই প্ৰচেছ প্ৰচেছটো কি লিখিলে টু আৰু ফাইভ লিখিলে টু ফাইভ তাৰপিছত ওৱান কেইটা আছে এক দুই তিনি তিনিটা আছে এক দুই তিনি তিনিটা লিখিলে তাৰপিছত কি কৰিব আপোনালোকে মাইনাছ কৰি দিব ইয়াত আমি কি কৰিছিলোঁ যোগ কৰি দিছিলোঁ পাঁচে তিনি আঠ যোগ কৰি দিছিলোঁ ইয়াত আমি কি কৰিম মাইনাছ জ মাইনাছ কৰি দিম পাছত দুই গ'লে কিমান হ'ব পাছত দুই গ'লে কিমান হ'ব এইটো তিনি হ'ব তাৰপিছত ইটোৰ পৰা সেইটো মাইনাছ কৰিম ইটোৰ পৰা যেনেকৈ ইটোৰ লগত ইটো যোঁ আমি য' কৰিলে এনেকৈ হৈ গৈ আছিল কিন্তু ইয়াত কি কৰিম আমি ইয়াৰ পৰা ইয়াৰ পৰা ইটো মাইনাছ কৰি দিম কিন্তু দুইৰ পৰা পাঁচ মাইনাছ নকৰোঁ আমি অলপ আগুৱাই দিছোঁ আমি দুইৰ পৰা পাঁচ মাইনাছ নকৰোঁ আমি পাঁচৰ পৰা দুই মাইনাছ কৰিম এতিয়া পাছত দুই গ'লে কিমান থাকিল আমি তিনি পালোঁ এতিয়া তিনিৰ পৰা পাঁচ বিয়োগ কৰি দিম আমি পাঁচৰ পৰা তিনি বিয়োগ নহয় তিনিৰ পৰা পাঁচ বিয়োগ কৰিম নে তিনিৰ পৰা যদি আমি পাঁচ বিয়োগ কৰোঁ আমি কিমান পাম এইটো মাইনাছ টু ইয়াত মাইনাছ টুকে লিখিম আমি মাইনাছ টুটোৱে লিখি দিম তাৰপিছত মাইনাছ টুৰ পৰা আমি মাইনাছ থ্ৰী বিয়োগ কৰি দিম আৰু মাইনাছ টুৰ পৰা মাইনাছ থ্ৰী যদি বিয়োগ কৰি দিওঁ মাইনাছ টুৰ পৰা যদি মাইনাছ থ্ৰী বিয়োগ কৰি দিওঁ তিনিটোৱে পাঁচ হ'ব আৰু এইটো মাইনাছ হ'ব মাইনাছ ফাইভ হ'ব এইটো মাইনাছ ফাইভ হ'ব গতিকে এন্সাৰটো কি হ'ল ইয়াত প্ৰথমতে ক'লোঁ টু ফাইভ এনেকৈ আগৰ দৰেকৈ বহাই দিলোঁ ওৱান তিনিটা আছে তিনিটা খালী ঠাই এনেকৈ ওৱান এ এক দুই তিনি এনেকৈ দিলোঁ তাৰপিছত কি কৰিলোঁ পাঁচত দুই গোলা তিনি হ'ল তাৰপিছত তিনিৰ পৰা পাঁচ বিয়োগ কৰি দিলে আমি মাইনাছ টু পাম মাইনাছ টুৰ পৰা মাইনাছ তিনি মাইনাছ তিনি যদি ব্যয় কৰা যায় মাইনাছ ফাইভ হ'ব মাইনাছ ফাইভ হ'ব গতিকে তাৰপিছত এন্সাৰটো এতিয়া আমি কেনেকৈ উলিয়াম এইটো এন্সাৰটো একে প্ৰচেছ হ'ব এইটো টু টু আগত বহিল মাইনাছ টু আগত বহিল তাৰপিছত মাইনাছ ফাইভ আগত বহিল তাৰপিছত কি কৰিব মাইনাছ মাইনাছ কাটি গ'ল এনচাৰটো গৈ থৈ আমাৰ কিমান হ'ব টু বাই ফাইভ এইটোৱে আমাৰ এন্সাৰ আহিব বুজি পালে মই কি ক'লোঁ প্ৰথমতে কি কৰিলোঁ টু ফাইভ এনেকৈ আগৰ দৰেকৈ আগত যেনেকৈ কৰি আহিছিলোঁ তেনেকৈ মানবিলাক বহুৱাই দিলোঁ বহুৱাই দি পেলাই কি কৰিছিলোঁ আমি মাইনাছ কৰিছোঁ প্লাছ টুৰ ক্ষেত্ৰত আমি ডাইৰেক্ট প্লাছ কৰিছিলোঁ তাৰপিছত যদি মাইনাছ থাকে মাইনাছ থাকিলে আমি কি কৰিম ইয়াৰ পৰা মাইনাছ কৰি দিম আমি পাছত দুই গ'লে তিনি হ'ল তিনিৰ পৰা পাঁচ প্ৰিয় কৰিলে আমি কি পাম মাইনাছ দুই পাম মাইনাছ দুই আৰু মাইনাছ তিনি গ'লে মাইনাছ ফাইভ এনেকৈ আপোনালোকে এনচাৰটো কৰিব পাৰিব আৰু এটা মাইনাছৰ মই কৰি দিছোঁ সেইটো কৰিলে আৰু অলপ ক্লিয়াৰ হৈ যাব আপোনালোকৰ চাওক চাৰি আৰু পাঁচ লিখি ল'লোঁ চাৰিটো প্ৰথম লিখি ল'লোঁ পাঁচটো প্ৰথম লিখিম তাৰপিছত ওৱানকেইটা আছে এক দুই তিনি এক দুই তিনি তিনি থাকা কারণে কি করল আমি ইয়াত ইয়াদ ঘর বনাই দিল তারপর কি করবো যেহেতু ওয়ান ওয়ান আছে ন ওয়ান টু থাকলে আমি ওপর এই নকরলেও হবো ওয়ানের ক্ষেত্রে তারপর ইয়াদম আমি ইয়াত ইস্তর চারি গেলে কিম একম পাঁচত চারি গলে কি হল ওয়ান থাকিল আর ওয়ানের পর ফাইভ যদি মাইনাস করে দিয়ে আমি কি পাম মাইনাস ফোর পাম কারণ ওয়ানের পর যদি মাইনাস ফাইভ করে দি এইটো হ'ব ওৱানৰ পাছ গ'লে চাৰি হ'ব ন একৰ পাছ গ'লে চাৰি কিন্তু মাইনাছ চাৰি হ'ব এইটো গতিকে হ'ল কিন্তু মাইনাছ চাৰি পাম আমি এতিয়া মাইনাছ চাৰিৰ পৰা মাইনাছ ওৱান যদি বিয়োগ কৰি দিওঁ আমি কিমান পাম মাইনাছ চাৰি আৰু মাইনাছ ওৱান হ'লে কিমান হ'ব মাইনাছে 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 থাকিব চাৰি একে পাছ হ'ব মানে হ'ল মাইনাছ ফাইভ হ'ব ইয়াত মাইনাছ ফাইভ গ'লোঁ মাইনাছ চাৰি আৰু মাইনাছ ওৱান যদি কৰি দিওঁ মাইনাছ ফাইভ হৈ যাব গতিকে ইয়াত এন্সাৰটো এতিয়া আমি কি পাম এনচাৰটো পাম মাইনাছ ফ'ৰ বাই ফ'ৰটো ওপৰতে থাকিব মাইনাছ ফাইভ তাৰপিছত মাইনাছ মাইনাছ কাটি গ'ল এন্সাৰটো গৈ থৈ আমাৰ কিমান আহিল ফ'ৰ বাই ফাইভ গতিকে এন্সাৰটো আপোনালোকৰ এনেকুৱা ধৰণৰ হ'ব চাওক এতিয়া ইয়াত মই সংখ্যা ভাষাটো দিছোঁ সংখ্যা ভাষাটো ছেম একেই প্ৰচেছ ইয়াত কি লিখিলোঁ আমি প্ৰথম প্ৰচেছটো কি আছিল দুই আৰু চাৰিটো আমি লিখি ল'লোঁ দুই আৰু চাৰি লিখি দিলোঁ তাৰপিছত সংখ্যা কেইটা আছে এটা দুটা দুটা ঘৰ লিখি দিলোঁ এটা দুটা তাৰপিছত কি কৰিব এতিয়া ইয়াত প্ৰথমতে ইয়াত ওৱান আছিলতো ওৱান থকাৰ কাৰণে আমি ওপৰত ওৱান দিছিলোঁ এতিয়া আমাৰ ইয়াত কি হ'ব ওৱান থকাৰ কাৰণে আমাৰ মানটো একেই আছিল আগত আমাৰ ওৱান আছিল কাৰণে পূৰণ ফোনটো আমাৰ একেই হয় ওৱানৰ লগত পূৰণ কৰা নকৰা সমান হয় গতিকে আমি ডাইৰেক্ট যোগ যোগ কৰি দিলেও আমাৰ ওৱান ওৱান যেতিয়া আছিল ডাইৰেক্ট আমি যোগ কৰি দিলেই হৈছিল কাৰণ এইটো ওৱানৰ লগত পূৰণ কৰা আৰু নকৰা সমান কথা একেই হয় ইয়াত ইয়াত কিন্তু ইয়াত এতিয়া মানটো আমি কি কৰিম চাৰিৰ দুই আৰু চাৰি বহুৱাই দিলোঁ তাৰপিছত কি কৰিম এই তিনি পাঁচ তিনিটো ক'ত বহিম চাৰিৰ ওপৰত আমি নেক্সট তিনিটো দি দিম তিনিটো দি দিম তাৰপিছত নেক্সট পাঁচটো ক'ত দিম আমি এই খালী জেগাটোৰ ওপৰত পাঁচটো দিম আৰু এটা জেগা আমাৰ খালী থাকিম এতিয়া আমি কি কৰিম তিনি আৰু চাৰি এই দুটা পূৰণ কৰি দিম তিনি চাৰিগুণ বাৰ বাৰৰ লগত কি কৰিম মই দুই যোগ কৰিম বাৰই দুই কিমান হ'ব চৈধ্য তাৰপিছত এইবাৰ কি কৰিব আৰু চৈধ্য আৰু পাঁচ এই দুটা পূৰণ কৰি দিব চৈধ্য সং পাঁচ সত্তৰ সত্তৰে চাৰি কিমান হ'ব এইটো ছেভেণ্টি ফ'ৰ কি ক'লোঁ মই দুই আৰু চাৰিটো বহুৱাই দিলোঁ তাৰপিছত এটা সংখ্যা দুটা সংখ্যা এক দুই দুটা ঘৰ লেংক কৰি ৰাখি দিলোঁ তাৰপিছত কি কৰিলোঁ চাৰিৰ ওপৰত কি কৰিলোঁ নেক্সট এই তিনিটো বহুৱাই দিলোঁ তাৰপিছত এইটোৰ ওপৰত পাঁচটো বহাই দিলোঁ গতিকে তাৰপিছত চাৰি তিনি গুণ বাৰ বাৰ দুইয়ে কিমান হ'ব চৈধ্য কিন্তু আগত ইটো ওৱান আছিল ওৱান থাকিলে কি হ'ল হয় চাৰি এগুণ চাৰি চাৰি দুই ছয় হ'ল হয় তাৰপিছত ছয় এগুণ ছয় ইটো যদি ওৱান হ'ল হয় ছয় এগুণ ছয় ছয় চাৰি দহজন হয় ডাইৰেক্ট আমি ছয়ে চাৰি দহ বুলি যোগ কৰি দিলেও আমাৰ দছে আহিব ওৱান থাকিলে আমাৰ কি হ'ল হয় যোগ কৰিলে দহ দহ হ'ল লয় সেইকাৰণে আমি ইয়াত সেই সেইটো ট্ৰিক্সো আমি সেইকাৰণে সেইটো আমি মনত ৰাখিব লাগিব মানে লিখা প্ৰচেছটো আমি মনত ৰাখিব লাগিব যে ওৱান থাকিলেও আমি ওপৰত এই ওৱান থকাটো আমি সেইটো মনত ৰাখিব লাগিব ওৱানৰ কাৰণেহে আমি যোগ ফলটো আমি একেই পাম পূৰণ ফলটো একেই হয় ওৱানৰ লগত যেতিয়া আমি ইটো ওৱান হয় তেতিয়া পূৰণ কৰোঁতে আমাৰ ছেম হ'ব চাৰিগুণ চাৰি চাৰি দুই ছয় হয় গতিকে আমি চাৰি দুই ডাইৰেক্ট ছয় কৰি আমি ইয়াত লিখিব পাৰোঁ ওৱান থকাৰ কাৰণে কিন্তু ইয়াত আমাৰ চেঞ্জ হৈ গ'ল যে এতিয়া তিনি হ'ল গতিকে তিনিটো হোৱাৰ কাৰণে আমাৰ মানটো চেঞ্জ হৈ গ'ল চাৰে তিনিগুণ বাৰ বাৰ দুইগুণ বাৰ দুই কিমান হ'ব চৈধ্য হৈ যাব গতিকে ইয়াত এতিয়া এন্সাৰটো হ'ব আমাৰ কি হ'ব ফ'ৰটিন বাই ফ'ৰ্টিনটো ওপৰত থাকিব তাৰপিছত ছেভেণ্টি ফ'ৰ বাকী ইয়াত যদি কাটা কাটা যায় দুই সাত গুণ চৈধ্য দুই তিনি গুণ ছয় এক সাইত্ৰিছ থাৰ্টি ছেভেন বাই থাৰ্টি চেভেন আহি যাব আমাৰ এন্সাৰ নেক্সট আৰু এটা কৰি দিলে আপোনালোকৰ অলপ আৰু ক্লিয়াৰ হৈ যাব কনচেপ্টটো চাওক ইয়াত দুই আৰু পাঁচ লাষ্টৰ সংখ্যাটো কিমান আছে দুই আৰু পাঁচ দুই আৰু পাঁচ বহুৱালোঁ তাৰপিছত কেইটা সংখ্যা আছে এক দুই তিনি তিনিটা সংখ্যা আছে এক দুই তিনি তাৰপিছত কি কৰিব চাৰিটো কি কৰিব পাঁচৰ ওপৰত বোৱাই দিব চাৰিটো পাঁচৰ ওপৰত তাৰপিছত তিনিটো এইটো খালী জেগাত তাৰপিছত দুইটো লাষ্টৰ এটা ব্লেংক থাকি যাব তাৰপিছত কি কৰিব এতিয়া কৈছিলোঁ মই এই দুটা পূৰণ কৰিব চাৰি পাঁচ গুণ বিছ বিছে দুই কিমান হ'ব এইটো হ'ব বাইছ তাৰপিছত এই দুটা পূৰণ কৰক বাইছ তিনি গুণ কিমান হ'ব ছিক্সটি ছিক্স ছিক্সটি ছিক্স আৰু প্লাছ ফাইভ কিমান হ'ব ছেভেণ্টি ওৱান তাৰপিছত ছেভেণ্টি ওৱান দুই গুণ কিমান হ'ব দুই এগুণ দুই দুই সাত গুণ চৈধ্য মানে ছেভেণ্টি ওৱান দুই গুণ কিমান হ'ব দুই এগুণ দুই দুই এগুণ দুই দুই সাত গুণ চৈধ্য ওৱান ফৰ্টি টু প্লাছ কিমান হ'ব টুৱেণ্টি টু দুই দুই চাৰি চাৰি দুই ছয় ওৱান ওৱান ছিক্সটি ফ'ৰ এইটো হ'ব ওৱান ছিক্সটি ফ'ৰ এতিয়া এন্সাৰটো হ'ব আমাৰ কি হ'ব ছেভেণ্টি ওৱান টু ওপৰত থাকিব ওৱান ছিক্সটি ফ'ৰটো তলত থাকিব এনচাৰটো আমাৰ এইটো আহি যাব গতিকে এনেকুৱা ধৰণৰ একে একে এনেকুৱা ধৰণৰ আমাৰ মই আপোনালোকক দি দিছিলোঁ এনেকুৱা ধৰণৰ মেথছ ডাইৰেক্ট ৰিক্ৰুইটমেণ্টতো অহা দেখা গৈছিল চাগৈ গতিকে ড্ৰাইভাৰৰ পাছতো হয়তো এনেকুৱা ধৰণৰ মেথছ আহিব গতিকে এই মেথছটোৰ লগতে মই বাকী কিছুমান একেই ৰিলেটেড কেনেকুৱা কেনেকুৱা ধৰণৰ আহিব পাৰে গোটেইখিনি মই আজি আজিৰ ভিডিঅ'টোত আপোনালোকক একেবাৰে দি দিছোঁ যোগ কৰা বিয় কৰা বাকী আৰু সংখ্যা থাকিলে ওৱান থাকিলে টু টু ইজি হয় এইটো য' কৰাটো গতিকে আৰু বাকী যদি সংখ্যা থাকে সংখ্যা থকাটো মই আপোনালোকক দি দিলোঁ গতিকে আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আশা কৰিছোঁ আপোনালোকে ধুনীয়াকৈ বুজিব পাৰিছে আৰু যদি ট্ৰিকবোৰ যদি ভাল লাগিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিব যাতে সকলোৱে ট্ৰিকবোৰ পায় গতিকে আজিলৈ মানে নেক্সট ভিডিঅ'ত আৰু মই আপোনালোকক কিছুমান ট্ৰিক লৈ আহিম গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বেল লাইকনটো বজাই ৰাখিব যাতে ন'টিফিকেশ্যনটো পাই যায় আপোনালোকে গতিকে আজিলৈ মানে ধন্যবাদ